নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টিলৈ তোমালোকক আদৰণি জনাইছোঁ। এই ভিডিঅ'টিত আজি পাঠ 18 আৰু পাঠ 19 এই দুটা পাঠ আলোচনা কৰিম প্ৰথম শ্ৰেণীৰ আপোন পাঠৰ। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছা তেওঁলোকক মই ধন্যবাদ জনাইছোঁ, আৰু যিসকলে আজি নতুনকৈ চাইছা তোমালোকে ছাবস্ক্ৰাইব কৰিবা, নতুন নতুন আপডেটবোৰ পাই থাকিবা। এতিয়া আহাচোন ভিডিঅ'টিৰ মাজলৈ যাওঁ। পাঠ 18, লগে ভাগে পঢ়ো আহা, সজা পাণ গড় গৰু। ইয়াতে আছে, সজাত আছে মইনা, ৰভাৰ তলত কইনা, কেঁচা তামোল চূণ পাণ, দুই চকু দুই কাণ, পথাৰত পৰুৱা কথা পাতে ঘৰুৱা। আকৌ এবাৰ কৈছোঁ, সজাত আছে মইনা, ৰভাৰ তলত কইনা, কেঁচা তামোল চূণ পাণ, দুই চকু দুই কাণ, পথাৰত পৰুৱা কথা পাতে ঘৰুৱা। চিনাকি হওঁত আহাত আছে তেন্তীয়া স মূৰ্ধন্য ন গ প তেন্তীয়া স টাকাৰে খা, তেন্তীয়া স টোকাৰে শু, মূৰ্ধন্য ণ হ্ৰস্বই কাৰে নি, মূৰ্ধন্য ণ দীৰ্ঘই কাৰে নি, গত একাৰে গে, পট আকাৰে পা, পট উকাৰে পু। পঢ়ুৱাহত আছে গণ পণ গপ ৰণ, সোণ লোণ কোণ পোণ, তপত ভাত গপত মাত, আগৰ গৰু নগৰ সৰু, কৃপণ পুতনি গভীৰ পেটনি, ততালিকে তয়াময়া নিমাও মাও বৰণীয়া, কাণকুৰিকা কুমাৰণী বৰকাপোৰ গেৰেকণী, মানিকী মধুৰী কোমলীয়া সুৱাগমণি নুমলীয়া। আকৌ এবাৰ কৈছোঁ, গ মধুৰান্য গণ, প মধুৰান্য পণ, গ প গপ, র মধুরান্য রণ, লেঞ্চে স টুকারে সু মধুরান্য সোণ, ল টুকারে লু মধুরান্য লুণ, ক টুকারে কু মধুরান্য কোণ, প টুকারে পু দেঞ্চান্য পুণ। এইকেইটাত মধুরান্য আছে আৰু পুণত কিন্তু দেঞ্চান্য আছে, চাবা ভালকৈ। তপ দেঞ্চাত্ত প দেঞ্চাত্ত তপত, ভটাকাৰে ভা দেঞ্চাত্ত ভাত, গ প দেঞ্চাত্ত গপত, মত আকাৰে মা দেঞ্চাত্ত মাত, আ গ র আগৰ, গ র ঢৌকাৰে ৰু গৰু, দেঞ্চা ন গ র নগৰ, দেঞ্চা স র ঢৌকাৰে ৰু সৰু, কতৃকাৰে কৃ প মধুৰান্য কৃপণ, পটুকাৰে পু দেঞ্চান্ত দেঞ্চান্য ঢৌকাৰে নি পুতনি, গ ফ দীৰ্ঘকাৰে ভি র গভীৰ, বটেকাৰে বে দেঞ্চাত্ত দেঞ্চান্য ঢৌকাৰে নি বেতনি, ততালিকে দেঞ্চাত্ত দেঞ্চাত্ত তাকাৰে তা, ল ঢৌকাৰে লি কটেকাৰে কে ততালিকে, তয়াময়া দেঞ্চাত্ত উনত্ৰিশ টাকাৰে আ, ম উনত্ৰিশ টাকাৰে আ তয়াময়া, নিমাও মাও দেঞ্চান্য ঢৌকাৰে নি, মত আকাৰে মা উ মত আকাৰে মা উ নিমাও মাও, বৰণীয়া ব র মধুৰান্য দীৰ্ঘকাৰে নি উনত্ৰিশ টাকাৰে আ বৰণীয়া, কাণকুৰিকা কত আকাৰে কা মধুৰান্য কঠ চৌকাৰে কু ৰঠ চৈকাৰে ৰি কত আকাৰে কা কাণকুৰিকা, কুমাৰণী কঠ চৌকাৰে কু মত আকাৰে মা র মধুৰান্য দীৰ্ঘকাৰে নি কুমাৰণী, বৰকাপোৰ ব র কত আকাৰে কা পটুকাৰে পু র বৰকাপোৰ, গেৰেকণী গতেকাৰে গে ৰটেকাৰে ৰে ক দেঞ্চান্য ঢৌকাৰে নি গেৰেকণী, মানিকী মধুৰী মত আকাৰে মা মধুৰান্য ঢৌকাৰে নি কত দীৰ্ঘকাৰে কি ম দেঞ্চাৰ্থ ঢৌকাৰে ধু র ঢৌকাৰে ৰি মানিকী মধুৰী, কুমলীয়া কত ঢৌকাৰে কু ম ল দীৰ্ঘকাৰে লি উনত্ৰিশ টাকাৰে আ কুমলীয়া, দেঞ্চা স ঢৌকাৰে সু ৱাব টাকাৰে আ গ ম মধুৰান্য ঢৌকাৰে নি সুৱাগমণি, নুমলীয়া দেঞ্চান্য ঢৌকাৰে নু ম ল দীৰ্ঘকাৰে লি উনত্ৰিশ টাকাৰে ইয়া নুমলীয়া। লিখুৱাহাত আছে দেঞ্চা স মধুৰান্য গ প, দেঞ্চা সটো প্ৰথমে এনেকৈ আৰম্ভ কৰিছে, তাৰপিছত এইডাল দিছে, তাৰপিছত এইটো ইয়ালৈকে নিছে, তাৰপিছত এইটো দিছে, এইটো ইফালে আনি এনেকৈ লগাই দিছে। মধুৰান্যটো প্ৰথমতে এইটো আৰম্ভ কৰিছে, এইটো এনেকৈ আনিছে, তাৰপিছত এইডাল দিছে, তাৰপিছত এইডাল দিছে।
গড় ক্ষেত্রটো গড় ভাঁজটো আগতে দিছে, তারপরে ইফালে আনিছে, আনি এনেকে লগলগাই দিছে। পৰ ক্ষেত্রটো দিছে এক নম্বৰত এই ভাঁজটো দিছে, তারপর এইটো ভাঁজ, তারপর ওপৰটো দিছে। ইয়াতে তোমালোকৰ এক দুই তিনি চারি হিচাপত দিছে, তোমালোকে এনেকে লিখিব অভ্যাস কৰিবা। তলত আছে সাপ পাপ পান গান, গণিত আগৰ আপোন, অসম আমাৰ আপোন। ক্রিয়াকলাপত আছে এক নম্বৰত ডেন্টিয়া হ থকা দুটা বানান লিখা, শুন সজা। দুই নম্বৰত আছে মধুৰ্ণ্য থকা দুটা বানান লিখা, পণ ৰণ। তিনি নম্বৰত আছে গ থকা দুটা বানান লিখা, গৰম গছ। চাৰি নম্বৰত আছে প থকা দুটা বানান লিখা, পাত পোন। পাঁচ নম্বৰত আছে তলৰ বানানকেইটাৰ উপযুক্ত ঠাইত হাইফেন বহুওৱা, এইডালক কয় হাইফেন বুলি। এই হাইফেনটো ইয়াতে বহাব দিছে। কিবা কিবি আছে, কিবা আৰু কিবিৰ মাজত হ'ব হাইফেন। ধৰা ধৰি আছে, ধৰা আৰু ধৰিৰ মাজত হ'ব হাইফেন। ঘৰা ঘৰি আছে, ঘৰা আৰু ঘৰিৰ মাজত হ'ব হাইফেন। আও ভাওত আছে, আও আৰু ভাওৰ মাজত হ'ব হাইফেন। আৰু কাণ কুৰিকাত আছে, কাণ আৰু কুৰিকাৰ মাজত হ'ব হাইফেন। এইখিনিত হ'ব হাইফেনটো। ছয় নম্বৰত আছে তলৰ নক্সাৰ পথালি শাৰী দুটা আৰু থিয় শাৰীটোৰ খালী ঠাইত উপযুক্ত আখৰ বহুৱাই শব্দ সাজা। ইয়াতে অকল এটা এটা শব্দ দি দিছে, সেই শব্দবোৰেৰে আমি উপযুক্ত আখৰ বহাব লাগিব যেন অৰ্থপূৰ্ণ শব্দ এটা হয়। এইটো হৈছে কোমোৰা, কটুকাৰে কু, মটুকাৰে মু, ৰতাকাৰে ৰা, কোমোৰা, আৰু ইপিনে হ'ব তামোল। তাৰপিছত খটোত হ'ব ক, মদিনা ততাকাৰে তা, ৰধস্বইকাৰে ৰি, কটাৰী। তাৰপিছত হ'ব ব, মদিনা ততাকাৰে তা, লধস্বইকাৰে লি, পতালি। গটোত হ'ব আ, মতাকাৰে মা, ৰ আমাৰ। ইপিনে হ'ব ডেঞ্জাৰ ততুকাৰে টু, মতাকাৰে মা, ৰ তোমাৰ। ঘট হ'ব ডেঞ্জাৰ ন, গ ৰ নগৰ, গ মদিনা ন ধস্বইকাৰে নি, ডেঞ্জাৰ ত গণিত, বটেকাৰে বে, ডেঞ্জাৰ ত ডেঞ্জাৰ ন ধস্বইকাৰে নি, পেটনি। এনেকুৱা ধৰণৰ তোমালোকৰ প্ৰশ্ন আহে পৰীক্ষাত, সেইকাৰণে এইকেইটা অভ্যাস কৰিবা। উঙটো আছে ব, ৰ, ফ, বৰফ, ৰ, ব, ৰ, ৰবৰ, ম, ৰ, ম, মৰম, বৰফ, ৰবৰ, মৰম। প্ৰথম চ আছে পটুকাৰে পু, ডেঞ্জাৰ ত, ডেঞ্জাৰ ন ধস্বইকাৰে নি, পুতনি, ডেঞ্জাৰ ত, প, ডেঞ্জাৰ ত, তপত, ব, ডেঞ্জাৰ ত, ৰ, বতৰ, পুতনি, তপত, বতৰ। দ্বিতীয় চ আছে গণিত, গ, মদিনা ন ধস্বইকাৰে নি, ডেঞ্জাৰ ত, গণিত, পটুকাৰে পু, ডেঞ্জাৰ ত, ডেঞ্জাৰ ন ধস্বইকাৰে নি, পুতনি। বৰ্গাজ্যত আছে আ, গ, ডেঞ্জাৰ ত, আগত, ডেঞ্জাৰ ত, গ, ৰ, তগৰ। হৈছে এইকেইটা ভালদৰে চাবা আৰু মুখস্থ কৰিবা, বাৰ বাৰ অভ্যাস কৰি থাকিবা। সাত নম্বৰ আছে তলৰ বাক্যকেইটা পঢ়ি সঁচা হ'লে কাষৰ বাকচত ৰাইট চিন আৰু মিছা হ'লে কাটা চিন দিয়া। ক, সজাত আছে কইনা কাটা চিন, কিয়নো সজাত আছে মইনা। খ, পথাৰত পৰুৱা ৰাইট চিন, আৰু গ হ'ব ৰভাৰ তলত মইনা। এইটো নহয়, ৰভাৰ তলত কইনাহে, সেইকাৰণে এইটো হ'ব কটা চিন। এতিয়া আছে পাঠ নম্বৰ ঊনৈছ, লগে ভাগে গাঁও আহা, সোণাপুৰৰ ককা গোটে গোটে গিলিছিল ভীমকল পকা। সুমথিৰা ঠেৰেজু জাম জলফাই, ল'ৰাহঁতক মাতি আনি দিছিল বিলাই। পনীয়ল লেটেকু আমলখি বেল, কঁঠাল খাই আঠা লাগিল সানে মিঠাতেল। আকৌ এবাৰ কৈছোঁ, সোণাপুৰৰ ককা গোটে গোটে গিলিছিল ভীমকল কপকা। সুমথিৰা ঠেৰেজু জাম জলফাই, ল'ৰাহঁতক মাতি আনি দিছিল বিলাই। পনীয়ল লেটেকু আমলখি বেল, কঁঠাল খাই আঠা লাগিল সানে মিঠাতেল। ক্ৰিয়াকলাপত আছে পদ্যটো মনত ৰাখা, পদ্যটোত থকা ফলৰ নামবোৰ কি কি কোৱা। ইয়াতে ফলৰ নামবোৰ দিছে ভীমকল, সুমথিৰা ঠেৰেজু, জাম জলফাই, পনীয়ল লেটেকু, আমলখি বেল, কঁঠাল। এইকেইটা হৈছে ফলৰ নাম।
তারপিছত তিনি নম্বৰটো তোমালোকে শিপিনৰ পদ্ধতিটো চাই খালী ঠাই পূৰ কৰিব পাৰিবা। হোমত হীৰা ঠেৰে জু জাম জলফাই ল'ৰাহঁতক মাতি আনি দিছিল বিলাই। পনীয় লেটেকু আমলখী বেল কঁঠাল খাই আঠা লাগিল হানে মিঠা তেল। আজিলৈ এইখিনিলৈকে আছে। থেংক ইউ ফৰ ৱাচিং।